শনিবারে গুৱাহাটীৰ বৰঝাৰ বিমানবন্দৰত উপস্থিত হয় কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীক কুসুম আদৰণি জনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সাংসদ কামাখ্যা প্ৰসাদ তাছা, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, ৰঞ্জিত কুমাৰ দাসে বিমানবন্দৰৰ পৰা মহানগৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত উপস্থিত হৈ 1971 চনৰ ভাৰত পাক যুদ্ধৰ ঐতিহাসিক বিজয় অনুষ্ঠানত অংশগ্ৰহণ কৰে। ভাৰত পাকিস্তান যুদ্ধত শ্বহীদ হোৱা সৈনিকলৈ শ্ৰদ্ধাঞ্জলি জনায় ৰাজনাথ সিঙে। আনহাতে 105গৰাকী বীৰ যোদ্ধাক এককালীন সাহাৰ্য প্ৰদান কৰে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। শ্বহীদৰ নিকটাত্মীয়লৈ 50 লাখ টকাৰ এককালীন সাহাৰ্য আগবঢ়ায় মন্ত্ৰীগৰাকীয়ে। এই অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যপাল অধ্যাপক জগদীশ মুখী, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইফালে কলাক্ষেত্ৰত সৈনিকৰ এখন প্ৰদৰ্শনীও উদ্বোধন কৰে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে বাংলাদেশ স্বাধীনতা যুদ্ধত অসমৰ 9গৰাকী সেনা জোৱান শ্বহীদ হৈছিল আৰু 2গৰাকী যোদ্ধাক শত্ৰুপক্ষই কৰায়ত্ব কৰিছিল। ইয়াৰ লগতে 8গৰাকী যোদ্ধা চিৰদিনৰ বাবে ঘূনীয়া হ'বলগীয়া হৈছিল। আনহাতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে 4দিনীয়াকৈ খানাপাৰাত অনুষ্ঠিত হোৱা উদ্যোগ মেলাৰ কাৰ্যসূচীতো অংশগ্ৰহণ কৰিব। 2টা অনুষ্ঠানৰ পিছতেই পুনৰ কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে দিল্লীৰ অভিমুখে উৰা মাৰিব।